No, no. Ta-da! Giờ quá hồ vốn যোৱা কালিৰ পৰা আপোনালোকে সংবাদ মাধ্যমত বাতৰি পৰিৱেশন কৰি আছে আৰু জিলা প্ৰশাসনে সতৰ্কতা অৱলম্বন জাৰি কৰিছে যে নেপকোৱে দুখনকৈ যোৱাকালি গেট খুলি দিছে আৰু আজি আৰু এখন পুনৰ খুলি দিছে বুলি আমি জানিব পাৰিছোঁ। আমি নেপকো কৰ্তৃপক্ষকো জনাব বিচাৰিছোঁ যে নেপকো কৰ্তৃপক্ষই যি পানী এৰি দিছে, পানী এৰি দিয়াৰ যোৱাকালি যি বিষয়টো অৱগত কৰিছিল সেইটো ঠিকেই আছে, কিন্তু আজি তাৰিখত যিখন গেট খুলি দিছে কোনো ধৰণৰ সতৰ্ক জাৰি কৰা নাই। আৰু ইয়াৰ লগে লগে আমি ৰাজ্য চৰকাৰক দাবী জনাইছোঁ যে এই যি অঞ্চলত আমাৰ আত্মং কাকজান ইটানগৰকে ধৰি ধৰ্মপুৰত যি বানপানী হৈছে, বানপানী হোৱা ৰাইজক এই সমস্যাটো এতিয়াৰ নহয়। নেপকোৱে প্ৰতি বছৰে প্ৰায় বান এৰি দিয়ে, প্ৰত্যেক বছৰ বান হয় আৰু যোৱাবাৰ 2018 চনত ভয়ংকৰ বানপানীৰ সৃষ্টি হৈছিল, তেতিয়াও বহুত ক্ষয়ক্ষতি হৈছিল ৰাইজৰ, কৃষিজীৱী ৰাইজৰ অনিষ্ট হৈছিল। তাৰ কাৰণে কোনো ধৰণৰ আজি তাৰিখলৈকে পদক্ষেপ নল'লে। 2018 চনত হোৱা বানপানীৰ ক্ষয়ক্ষতি, গৰু ম'হ যি ধ্বংস্ত হৈছিল, যি খেতি নষ্ট হৈছিল আচলতে কৃষিজীৱী লোকৰ, সেই খেতি নষ্ট হোৱাৰ ক্ষয়ক্ষতি, ক্ষতিপূৰণ আজি তাৰিখলৈকে কোনো কাৰণতে আমাৰ ইয়াৰ অঞ্চলৰ কোনো ৰাইজে নেপালে, বানপানী ক্ষয়ক্ষতি হোৱা ৰাইজে নেপালে। আমি ইয়াৰ পৰা এটা কথাত সহজৰে দাবী জনাইছোঁ যে মুখ্য অসম চৰকাৰ তথা নেপকো কৰ্তৃপক্ষই কোনোৱে যদি এই বিষয়টো গুৰুত্ব নিদিয়ে তেন্তে আমাৰ কৃষিজীৱী লোকসকলৰ কি হ'ব? বানপানী আহিয়ে থাকিব, তেখেতলোকে এই মানে এনেকৈ হুৰুঙাৰে বাচি যাব, এই ধৰণৰ কথা নহয়। গতিকে ইয়াৰ স্থায়ী সমাধান কৰক, নতুবা কৃষিজীৱী ৰাইজক সংস্থাপনৰ বাবে, সুৰক্ষিত ভৱিষ্যতৰ বাবে এটা নিশ্চিত ৰূপৰেখা অংকন কৰি স্থায়ী সমাধানৰ ব্যৱস্থা কৰিবলৈ আমি দাবী জনাইছোঁ। আৰু এই যে কৃষকসকলৰ যি অনিষ্ট হয়, অনিষ্টসমূহ ক্ষয়ক্ষতিপূৰণ দি এনেকুৱা ধৰণৰ সমস্যাবোৰ যাতে স্থায়ী সমাধান হয় তাৰ বাবে আমি চৰকাৰক সজোৰে দাবী জনাইছোঁ। প্ৰশাসনৰ পৰা এতিয়ালৈকে কোনো ধৰণৰ আমি বিষয়া কৰ্মচাৰী অহা দেখিবলৈ পোৱা নাই। দুৰ্যোগ প্ৰশমন বিভাগ আছে, স্বাস্থ্য বিভাগৰ কৰ্মচাৰী আহিব লাগে যি আমাৰ ব্যৱস্থা কৰিব লাগে। এতিয়া আপোনালোকে দেখিছে পথৰ পৰা পানী গৈছে, ইতিমধ্যে অলপ আঁতৰতে থকা এটা মথাৰিও ভাঙিছে, এতিয়া তেখেতলোকে কোনো ধৰণৰ এতিয়ালৈকে ব্যৱস্থা কৰা নাই। গতিকে আমি জিলা প্ৰশাসনক অনুৰোধ জনাইছোঁ আৰু জানিবলৈ পাইছিলোঁ যে 3-4 দিনৰ আগৰ পৰা স্থানীয় গাঁওবোৰ আদিকে ধৰি বিভিন্ন বিভাগৰ পৰা তেখেতলোকে খবৰ লৈ আছিল, কিন্তু এতিয়া নেপকোৱে যেতিয়া তেখেতলোকে গেটখন খুলি দিলে, 3খনকৈ গেট খুলি দিলে, খুলি দিয়াৰ পিছত কিন্তু তেখেতলোকৰ হাকাৰ নাই। তাতকৈ আগত কিন্তু তেখেতলোকৰ পৰা মানে খবৰ লৈ আছে যে পানী বাঢ়িছে নেকি, কিবা হৈছে নেকি। আপোনালোকে এতিয়া অলপ আগতে যিটো মথাউৰি নিৰ্মাণ হ'ল, আমাৰ ধৰ্মপুৰৰ যিটো মথাউৰি নিৰ্মাণ হ'ল, মথাউৰিলৈ গ'লে আপোনালোকে দেখিব তাৰ মথাউৰিৰ ওপৰে পানী যাবলৈ আৰু বৰ বিশেষ মানে ইতিমধ্যে কিজানি গৈছেই, আমি যদি যাওঁ আপোনালোকে গ'লে তাত দেখিব। গতিকে ইমান বাৰম্বাৰ সংবাদ মাধ্যমে পৰিৱেশন কৰি থকাৰ পাছতো, পানী চৰকাৰক দৃষ্টিগোচৰ কৰি থকাৰ পাছতো এতিয়ালৈকে কিহৰ কাৰণে পদক্ষেপ গ্ৰহণ কৰা নাই? দুৰ্যোগ প্ৰশমন বিভাগৰ বিষয়ে কৰ্মচাৰীসকল, স্বাস্থ্য বিভাগৰ বিষয়ে কৰ্মচাৰীসকল বা অন্যান্য যিবোৰ বিভাগ আছে, বিভাগৰ কৰ্মচাৰী বিষয়ে কৰ্মচাৰীসকল কিয় অহা নাই, সেইটো আচলতে লক্ষণীয় বিষয়।